শিৱ শৰ্মা আৰু আপোনালোক সকলোকে মহানৱমীৰ প্ৰথমে শুভেচ্ছা আৰু ওলগ জনাইছো। মূল্য বৃদ্ধিৰ প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট মন্তব্য যে 2-1 মাহৰ ভিতৰতেই পৰিস্থিতি নিয়ন্ত্ৰণ হ'ব। শেহতীয়াকৈ মূল্য বৃদ্ধিয়ে ৰাজ্যবাসীক বাৰুকৈ জুৰুলা কৰিছে আৰু সেই মূল্য বৃদ্ধিৰ প্ৰসংগতে প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট মন্তব্য যে কোভিড পৰিস্থিতিয়ে কিছু সমস্যাৰ সৃষ্টি কৰিছে কিন্তু 2-1 মাহৰ ভিতৰতে মূল্য বৃদ্ধি নিয়ন্ত্ৰণত হোৱাৰ আশা বা পৰিস্থিতি নিয়ন্ত্ৰণ হোৱাৰ আশা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। মূল্য বৃদ্ধিৰ প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমটো প্ৰতিক্ৰিয়া আহিছে। মূল্য বৃদ্ধিয়ে বাৰুকৈ জুৰুলা কৰিছে ৰাজ্যবাসীক, পৰিস্থিতি সাধাৰণ হ'বলৈ লাগিব 1-2 মাহ, মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। যোৱা 2টা বছৰে কভিডে একেবাৰে শেষ কৰি থৈ গ'ল বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ধুবুৰীতে মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ, এটা সময়লৈকে কভিডৰ প্ৰভাৱ থাকিব, এয়াও ক'লে যে কভিডৰ কিছু প্ৰভাৱ এটা সময়লৈকে থাকিব। উদ্যোগত যেতিয়া উৎপাদন নহ'ব তেতিয়া বস্তুৰ দাম বাঢ়ি যায় বুলিও মন্তব্য কৰিলে, কাৰণ বিগত 2টা বছৰে কভিড পৰিস্থিতিৰ বাবে ব্যৱসায় বাণিজ্য বা উৎপাদন তেনেধৰণে হোৱা নাই। কভিডৰ সময়ত 2টা বছৰে কোনে একো কাম কৰিব নোৱাৰিলে বুলিও মুখ্যমন্ত্ৰীয়ে মন্তব্য ব্যক্ত কৰিছে। মুখ্যমন্ত্ৰীৰ মন্তব্য মূল্য বৃদ্ধিৰ প্ৰসংগত আৰু সকলোকে ভেকচিন লোৱাৰো আহ্বান মুখ্যমন্ত্ৰীৰ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। মুখ্যমন্ত্ৰীৰ ধুবুৰীত মন্তব্য মূল্য বৃদ্ধিক লৈ যে 2-1 মাহ আৰু 1-2 মাহ লাগিব মূল্য বৃদ্ধি নিয়ন্ত্ৰণ বা সমস্যাৰ যিটো হৈ আছে এই সমস্যা সাধাৰণ হ'বৰ বাবে বা পৰিস্থিতি সাধাৰণ হ'বলৈ আৰু লাগিব 2-1 মাহ, 2-1 মাহৰ ভিতৰতে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ হোৱাৰ আশা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, কাৰণ যোৱা 2টা বছৰে কভিডে একেবাৰে শেষ কৰি থৈ গ'ল বুলিও মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছে। মূল্য বৃদ্ধিৰ প্ৰসংগত এটা সময়লৈকে কভিডৰ প্ৰভাৱ থাকিব আৰু 2-1 মাহৰ ভিতৰতে ৰাজ্যত মূল্য বৃদ্ধি বা পৰিস্থিতি কিছু নিয়ন্ত্ৰণ হ'ব বুলিও মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। উদ্যোগত যেতিয়া উৎপাদন নহয় তেতিয়া বস্তুৰ দাম বাঢ়ি যায় আৰু বিগত 2টা বছৰে কভিড পৰিস্থিতিৰ বাবে উদ্যোগত তেনেধৰণে উৎপাদন হোৱা নাই বুলিও কিছু কথা মন্তব্য কৰিছে। কভিডৰ সময়ত 2টা বছৰে কোনে একো কৰিবই নোৱাৰিলে বুলিও মুখ্যমন্ত্ৰীৰ মন্তব্য আৰু 2-1 মাহৰ ভিতৰতে মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ আশা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আমাৰ হাতত মন্তব্য আহি পৰিছে, মন্তব্য আগবঢ়াইছে। ঠিক হৈ যাব লাহে লাহে, অলপ কভিডৰ পিছত চাওক, যোৱা 2টা বছৰ কভিডে আমাক একেবাৰে শেষ কৰি থৈ গ'ল। মানুহৰ বেহা বেপাৰ নাই, কাম নাই, প্ৰডাকশ্যন নাই, ইণ্ডাষ্ট্ৰী নাই, গতিকে এটা সময়লৈকে কভিডৰ প্ৰভাৱ থাকিব কিন্তু লাহে লাহে নৰ্মেল হৈ যাব। অকণমান এইটো সময়ত আপোনালোকে চাওক, যদি ইণ্ডাষ্ট্ৰীত উৎপাদন নহয়, উৎপাদন নহ'লে বস্তুৰ দাম বাঢ়ি যায়। কভিডৰ সময়ত 2 বছৰ কোনে একো কাম কৰিব নোৱাৰিলে, গতিকে ভেকচিন লওক সকলোৱে, সাধাৰণ হৈ যাওক। মই ভাবোঁ 1-2 মাহত পৰিৱেশ সাধাৰণ হৈ যাব। ঠিক হৈ যাব লাহে লাহে, অলপ কভিডৰ পিছত চাওক, যোৱা 2টা বছৰ কভিডে আমাক একেবাৰে শেষ কৰি থৈ গ'ল। মানুহৰ বেহা বেপাৰ নাই, কাম নাই, প্ৰডাকশ্যন নাই, ইণ্ডাষ্ট্ৰী নাই, গতিকে এটা সময়লৈকে কভিডৰ প্ৰভাৱ থাকিব কিন্তু লাহে লাহে নৰ্মেল হৈ যাব। অকণমান এইটো সময়ত আপোনালোকে চাওক, যদি ইণ্ডাষ্ট্ৰীত উৎপাদন নহয়, উৎপাদন নহ'লে বস্তুৰ দাম বাঢ়ি যায়। কভিডৰ সময়ত 2 বছৰ কোনে একো কাম কৰিব নোৱাৰিলে, গতিকে ভেকচিন লওক সকলোৱে, সাধাৰণ হৈ যাওক। মই ভাবোঁ 1-2 মাহত পৰিৱেশ সাধাৰণ হৈ যাব। ঠিক হৈ যাব লাহে লাহে, অলপ কভিডৰ পিছত চাওক, যোৱা 2টা বছৰ কভিডে আমাক একেবাৰে শেষ কৰি থৈ গ'ল। মানুহৰ বেহা বেপাৰ নাই, কাম নাই, প্ৰডাকশ্যন নাই, ইণ্ডাষ্ট্ৰী নাই, গতিকে এটা সময়লৈকে কভিডৰ প্ৰভাৱ থাকিব কিন্তু লাহে লাহে নৰ্মেল হৈ যাব। অকণমান এইটো সময়ত আপোনালোকে চাওক, যদি ইণ্ডাষ্ট্ৰীত উৎপাদন নহয়, উৎপাদন নহ'লে বস্তুৰ দাম বাঢ়ি যায়। কভিডৰ সময়ত 2 বছৰ কোনে একো কাম কৰিব নোৱাৰিলে, গতিকে ভেকচিন লওক সকলোৱে,
সাধারণ হয়ে যাওক, মই ভাবো এমাহ দুমাহত পরিবেশ সাধারণ হয়ে যাব।